হেল্ল' এভৰিৱান, আজি আমি আকৌ ফুৰিব আহিলোঁ দেই। নদীৰ পাৰত, একেবাৰে ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আহিছোঁ। খোলা পথাৰৰ মাজত, একেবাৰে মানে খোলা আসমান, খোলা পথাৰ, একেবাৰে ডাঙৰ আহল বহল পথাৰৰ মাজত দেখিছেনে আমাৰ বছে আৰু বাইদেৱে আগে আগে গৈ আছে। আৰু ইফালে আৰু দাদা আহি আছে। দাদাই মোক ৰ বুলি কৈছে, কিন্তু মই আগে আগে গৈ আছোঁ আৰু বৌহঁতে বহুত পাছত আছে, মই মাজত আছোঁ। দেখিছেনে বাৰু, ইমান ধুনীয়া পৰিৱেশ এটা হৈ আছে, কাৰণে আপোনালোককো দেখাম বুলি ভাবি ভিডিঅ'টো বনাই দিলোঁ দেই। দেখিছেনে মাটিখিনি ফাটি গৈছে। ব্ৰহ্মপুত্ৰ নদীৰ পানী এসময়ত আমাৰ ঘৰত, একেবাৰে আমাৰ মাথাউৰি ৰাস্তালৈকে পাই গৈছিল। সোমাই যাওঁ হৈ গৈছিল ঘৰবিলাকত, কিন্তু এতিয়া পানীয়ে নাই, গম পাইছেনে। মাটিবিলাক একদম ফাটি যাবলৈ হৈ গৈছে। এতিয়া ভিজাই হৈ আছে, নহ'লে এসময়ত চাবচোন মৰুভূমিৰ দৰে হৈ যাব। আৰু এয়া আমি আহি পালোঁ নদীৰ মাজত, পানীয়ে নাই, দেখিছেনে। এসময়ত একেবাৰে পানীটো ডাঙৰ হৈ আমাৰ ঘৰত সোমাই যাওঁ অৱস্থা, কিন্তু এতিয়া আমি আহি পেলাই সোমাই গৈছোঁ ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজত, গম পাইছেনে। পানীত আহি পেলাই আমি আজি সোমাই গৈছোঁ দেই। ইমান ধুনীয়া পানী হৈ আছে, পৰিষ্কাৰ পানী, চফা পানী, একেবাৰে মানে আমাৰ বছেটো পানীত সোমায়ে গ'ল, দেখিছেনে বাৰু। কিমান ধুনীয়া, পানীয়ে নাই আৰু ময়ো পানীত সোমাই গ'লোঁ দেই। মইতো একেবাৰে ভাল লগাৰ কাৰণে পানীত সোমাই পেলাই নাচি ভাগি আছোঁ, ফূৰ্তি কৰি পেলাই আছোঁ দেই। পানী এগাঁঠুৱে আছে, বহুত চফা পানী হৈ আছে, একেবাৰে গায়ে ধুবলৈ মন গৈছে পানীটো দেখি পাই, গম পাইছেনে। কিমান চফা পানী হৈ আছে, একেবাৰে মোৰ বহুত ভাল লাগিছে, বহুত ফূৰ্তি লাগিছে। সেইকাৰণে পানীত সোমাই মই নাচি আছোঁ, ফূৰ্তি কৰি আছোঁ, ফুল এনজয় কৰি আছোঁ। দেখিছেনে বাৰু, এগাঁঠুহে পানী, ইমানেই পানী। এসময়ত বহুত ডাঙৰ পানী, বহুত ভয় লগা পানী, এতিয়া আকৌ বহুত মৰম লগা, বহুত ভাল লগা পানী, বহুত একদম মানে কিউট বহুত ধুনীয়া। আৰু এতিয়া সন্ধিয়া হ'ল, দেখিছেনে, এইফালে বেলি ডুবিবলৈ ল'লে, এইফালে সন্ধিয়া হ'ল, আন্ধাৰে হ'ল। আমি ভাল লগাৰ কাৰণে বহুত টাইম ৰখিলোঁ, বহুত টাইম থাকিলোঁ। এতিয়া আমি যাওঁ দেই, সন্ধিয়া হ'ল যিহেতু। দেখিছেনে পৰিৱেশ কিমান ভাল হৈ আছে।